her first journey, what careful, painstaking, elaborate plans she had had to make for it. She had thriftily saved whatever stray coins came her way, resisting every temptation to buy peppermints, toys, balloons, and the like, and finally she had saved a total of 60 paise. এটা কৈছে her first journey, তাইৰ যিটো প্ৰথম যাত্ৰা, what careful, painstaking, কিমান সাৱধান, কিমান বেদনাদায়ক, elaborate plans she had to make for it, কিমান ধৰণৰ প্লান বনাবলগীয়া হৈছিলে. She had thriftily saved whatever stray coins came her way. তাইয়ে যেনেকৈ খুচুৰা পইচা পাইছিলে, যেনেধৰণে যিকোনো ৱেৰ পৰা পাইছিলে, কোনোবাই দিয়া, যোনে তোনে দিয়া, সেইবিলাকত তাইয়ে ছেভ কৰি ৰাখিছিলে, সঞ্চয় কৰি ৰাখিবলগীয়া হৈছিল. ৰেজিষ্টিং এভৰি টেম্পটেশ্যন টু বাই পেপাৰমিণ্ট, টয়জ, বেলুনছ এণ্ড দ্য লাইক, এণ্ড ফাইনেলি চি হেড ছেভড এ টোটেল অফ 60 paise. আৰু তাই পেপাৰমিণ্টছ কিনিবলৈ বা কোনো টয়জ পুতলা কিনিবলৈ, বেলুনছ কিনিবৰ বাবে বা তাইয়ে ভাল পোৱা বস্তুবোৰ নিকিনাকৈয়ে, সেইবিলাক বস্তু তাই যিবিলাক টেম্পটেশ্যন আছিলে, কিনিবলৈ খুব ইচ্ছা আছিলে, সেইবিলাক নিকিনাকৈয়ে তাইয়ে পইচা সাঁচি সাঁচি অৱশেষত তাইৰ ভাগৰ 60 paise হৈছিলে. হাউ ডিফিকাল্ট ইট হেড বিন, particularly that day at the village fair, but she had resolutely stifled a strong desire to ride the merry-go-round even though she had the money. আৰু তাইৰ কাৰণে আটাইতকৈ ডিফিকাল্টটো আছিলে যে যেতিয়া সেই গাঁৱত এখন মেলা হৈছিলে, ভিলেজ ফেয়াৰ হৈছিলে, সেই মেলাখনত তাই গৈ লৈ পিনি বস্তু, তাত ওলোৱা বস্তু নিকিনাকৈ থকাটো তাইৰ কাৰণে আটাইতকৈ দুখৰ বিষয় আছিলে. কিন্তু তথাপিও তাইয়ে তালৈ নগৈ লৈ পিনি পইচা সাঁচিছিলে সেই জাৰ্ণিটো কৰিবৰ বাবে. After she had enough money saved, her next problem was how to slip out of the house without her mother's knowledge. আৰু after she had enough money saved, যেতিয়া তাই পৰ্যাপ্ত পৰিমাণে সেই টকাকেইটা সঞ্চয় কৰিলে, তাৰপিছত her next problem, তাইৰ দ্বিতীয়টো সমস্যা আছিল, was how to slip out of the house without her mother's knowledge. কেনেকৈ তাইয়ে ঘৰৰ পৰা মাকক নোকোৱাকৈ, মাকক নজনোৱাকৈ তাইয়ে পলাই যাব, সেইটো এটা তাইৰ কাৰণে দ্বিতীয়টো প্ৰব্লেম আছিলে. বাট চি মেনেজ দিছ উইদাউট টু মাছ ডিফিকাল্টি, কিন্তু তাইয়ে সেইটো উইদাউট টু মাছ ডিফিকাল্টি, কোনো বিশেষ সমস্যা নোহোৱাকৈ, কঠিন নোহোৱাকৈ তাইয়ে সেইটো মেনেজ কৰিছিলে. এভৰি ডে আফটাৰ লাঞ্চ হাৰ মাদাৰ উড নেপ ফ্ৰম এবাউট 1 to 4 or so. আৰু প্ৰত্যেক দিনাই তাইৰ মাকে মাদাৰ উড নেপ ফ্ৰম এভৰি ডে আফটাৰ লাঞ্চ কৰাৰ পাছত হাৰ মাদাৰ উড নেপ ফ্ৰম এবাউট 1 to 4 or so. তাইৰ মাকে প্ৰায় 1 ঘণ্টাৰ পৰা 4 ঘণ্টামানলৈকে শুৱে, নেপ লয়, শুৱে. ভালি অলৱেজ ইউজ দিছ আৱাৰ্ছ ফৰ হাৰ এক্সকাৰ্ছন, আৰু ভালিয়ে সদায় সেই সময়ছোৱা, সেই কেইঘণ্টাত তাইয়ে জলৈ তলৈ ফুৰে, মাকক নোকোৱাকৈ. এজ চি ষ্টুড লুকিং ফ্ৰম দ্য ড'ৰৱে অফ হাৰ হাউচ or sometimes even ventured out into the village. আৰু তাইয়ে কি কৰে, সেই সময়ত প্ৰায় কেতিয়াবা দৰজাৰ সন্মুখতে ৰৈ লৈ পিনি চাই থাকে, আৰু কেতিয়াবা সেই গাঁওখনলৈও ওলাই যায়, ভেঞ্চাৰ আউট ইন টু দ্য ভিলেজ. Today, these same hours could be used for her first excursion outside the village. আৰু তাইক আজি এই সময়ছোৱাত তাইৰ কাৰণে প্ৰথম হ'ব যিটোলৈ তাইয়ে গাঁওখনৰ বাহিৰত ফুৰিবলৈ যাব. The bus roll on, now cutting across a bare landscape, now rushing through a tiny hamlet or past an old wayside shop. আৰু লাহে লাহে গৈ লৈ পিনি বাছখন এটা bare landscape, now rushing through a tiny hamlet or past or old wayside shop, এখন দোকানৰ কাষৰ দি চলি গৈছে বাছখন. Sometime the bus seemed on the point of gobbling up another vehicle that was coming towards them or a pedestrian crossing the road. কেতিয়াবা মাজে মাজে কি হয়, যে the bus seemed on the point of gobbling up another vehicle, যেন বাছখনে গৈ থাকোঁতে সেই সন্মুখৰ পৰা আহি থকা বাছখনক যেন খুন্দিয়াই দিবগৈ, গিলি পেলাবগৈ. that was coming towards them or pedestrian crossing the road, কোনোবা ৰাস্তাত পাৰ হৈ থকা মানুহক যেন গৈ লৈ খুন্দিয়াই পেলাবগৈ, তেনেকুৱা যেন লাগে. but lo, somehow it pass on smoothly, কিন্তু তেনেকুৱা নহয়গৈ, সম্পূৰ্ণ ধুনীয়াকৈ সেইখিনি পাৰ হৈ যায়গৈ. লিভিং অল অবষ্টেকল ছেফলি বিহাইণ্ড, সেইবিলাকত যিমানবিলাক বাধা আছে গোটেইবিলাকত ছেফভাৱে
সুৰক্ষিতভাৱে পাৰ হৈ যায়. Trees came running towards them but then stopped as the bus reached them and simply stood there helpless for a moment by the side of the road before rushing away in the other direction. আৰু কি হয় যেতিয়া গাড়ীখন চলি গৈ থাকে তেতিয়া সেই গছবিলাকত সেই গাড়ীখনৰ ফালেলৈ দৌৰি আহে আৰু গাড়ীখন ৰখাই দিলে সেই গছবিলাকতো ৰৈ থকা যেন নিৰ্দিষ্ট ঠাইতে ৰৈ থকা যেন লাগে. Suddenly Valley clapped her hands with glee আৰু হঠাতে বা ভেলীয়ে তাই আনন্দতে হাত চাপৰি মাৰিবলৈ ধৰিলে. A young cow tail high in the air, এটা সৰু গৰু পোৱালি tail high in the air was running very fast right in the middle of the road right in front of the bus. ৰাস্তাটোৰ ইফালৰ পৰা সিফালে দৌৰি ফুৰিছিলে বাছখনৰ সন্মুখতে. The bus slowed to a crawl আৰু বাছখন লাহে লাহে শ্ল' কৰি দিছিলে. And the driver sounded his horn loudly again and again আৰু ড্ৰাইভাৰজনে হৰ্ণটো বাৰে বাৰে ডাঙৰকৈ বজাইছিলে. But the more he honked, the more frightened the animal became and the faster it galloped always right in front of the bus. কিন্তু যিমানেই ড্ৰাইভাৰজনে হৰ্ণটো বজাব লৈছিলে সিমানেই গৰুটোৱে ভয় খাই লৈ পিনি এই গাড়ীখনৰ সন্মুখতে খুব জঁপিয়াই আছিলে ইফালৰ পৰা সিফাললৈ. Somehow this was very funny to Valli আৰু সেইটো ভালিৰ কাৰণে খুব ফানি আছিলে. হাঁহি ফূৰ্তিবাজ কথা আছিলে. She laughed and laughed until there were tears in her eyes আৰু তাই হাঁহি আছিলে যেতিয়ালৈকে তাইৰ চকু পানীৰে ভৰি পৰা নাছিলে. Hey lady, haven't you laughed enough? Called the conductor. কণ্ডাক্টৰজনে ক'লে যে বাইদেউ আপুনি বহুত হহা নাইনে? Better save some for tomorrow. ভাল হ'ব আপুনি যদি কাইলৈলৈ অলপ থৈ দিয়ে. আজি হাঁহিয়ে হৈ দিয়ে আপোনাৰ কাইলৈ ৰাখি থওক তেনেকৈ বুলি ক'লে. At last the cow moved off the bus আৰু অৱশেষত গৰু পোৱালিটো ৰাস্তাৰ পৰা আঁতৰি দিলে. And soon the bus came to a railroad crossing আৰু লাহে লাহে গৈ লৈ পিনি বাছখন এটা ৰেইল ৰোড ক্ৰছিং ওচৰ পালেগৈ. A speck of a train could be seen in the distance growing bigger and bigger as it drew near আৰু কিছুমান ট্ৰেইনৰ চিৰি দেখিবলৈ পোৱা গৈছিল আৰু যিমানৰ গাড়ীখন ওচৰ চাপি গৈছিল সিমানৰ সেই ট্ৰেইনৰ চিৰিবিলাক অলপ ডাঙৰকৈ দেখিবলৈ পোৱা গৈছিল. Then it rushed past the crossing gate with a tremendous roar and rattle shaking the bus. আৰু তাৰপিছত ট্ৰেইন এখন আহিল যিখন then it rushed past খুব ট্ৰেমেণ্ডাছ ৰ' ডাঙৰ খুব ভয়ানক এটা হেৰি চিঞৰ মাৰি লৈ পিনি ট্ৰেইনখনৰ যিটো হৰ্ণ হয় হৰ্ণ বজাই লৈ পিনি গোটেইখন কঁপাই লৈ বাছখন কঁপাই থৈ গৈছিলে. Then the bus went on and past the train station আৰু তাৰপিছত বাছখন চলি গ'ল পিনি ট্ৰেইন ষ্টেচনটো পাৰ হ'ল. From there it traversed a busy well laid out shopping street and turning entered a wider thoroughfare আৰু লাহে লাহে গৈ পিনি এটা সম্পূৰ্ণ খুব ব্যস্ত এডোখৰ জেগা পালেহি য'ত বিভিন্ন দোকান বজাৰ আছিলে. Such big bright looking shops, what glittering displays of clothes and other merchandise, such big crowds. আৰু তাৰপিছত ডাঙৰ ব্ৰাইট লুকিং শ্বপছ বিভিন্ন জাকজমকীয়া দোকান বজাৰবিলাক হোৱাট গ্লিটাৰিং ডিছপ্লেচ অফ ক্লথ আৰু খুব জাকজমকীয়া কাপোৰৰ গোটেই জিলিকি থকা কাপোৰ ডিছপ্লে কৰি থোৱা আছিলে প্ৰদৰ্শনৰ নিচিনাকৈ কৰি থোৱা আছিলে ওলমাই ৰখা হৈছিলে. এণ্ড আদাৰ মাৰ্চেণ্ডাইজ আৰু আন যিবিলাক বিক্ৰী কৰা সামগ্ৰী সেইবিলাক চাচ বিগ ক্ৰাউডছ আৰু বহুত মানুহৰ ভিৰ আছিলে. ষ্ট্ৰাক ডাম উইথ ৱাণ্ডাৰ ভালি গেপ্ট এট এভৰিথিং আৰু হেৰিয়ে ভালিয়ে এইটো মুহূৰ্ত আচৰিত হৈ লৈ পিনি বোবা আগতে হৈ গৈছিলে একো কথা বতৰা ভালি গেপ এট এভৰিথিং ভালিয়ে সেইবিলাকত চাই লৈ পিনি দেখি লৈ পিনি সকলোবিলাক দেখি লৈ পিনি বোবা আগতে হৈ গৈছিলে. দেন দ্য বাছ ষ্টপ এণ্ড এভৰিৱান গট অফ এক্সেপ্ট ভালি আৰু তাৰপিছত বাছখন ৰখালেগৈ আৰু গোটেইবিলাকত নামি গ'ল কেৱল ভালিহে থাকি গ'ল. হে লেডি ছেইড দ্য কণ্ডাক্টৰ আৰেণ্ট ইউ ৰেডি টু গেট অফ. কণ্ডাক্টৰজনে ক'লে যে বাইদেউ আপোনাৰ নামিবলৈ হোৱা নাই নেকি? দিছ ইজ এজ ফাৰ এজ ইয়ৰ 30 পইচা টেক্স ইউ. আপুনি যিমান 30 পইচা দিছে যে সেই 30 পইচাটোৱে ইমানলৈ আনিব তেন্তে আপুনি এতিয়া নামক তেনেকৈ বুলি কণ্ডাক্টৰজনে কৈছে. ন' ভালি ছেইড আই এম গ'য়িং বেক অন দি ছেইম বাছ. যেন মই নানামো মই এইখন বাছতে আকৌ ঘূৰি যাম. চি টুক আনাডাৰ 30 পইচা ফ্ৰম হাৰ পকেট এণ্ড হেণ্ডেড দ্য কইনছ টু দ্য কণ্ডাক্টৰ. আৰু তাইয়ে বাকী 30 পইচা পকেটৰ পৰা উলিয়াই পিনি কণ্ডাক্টৰজনৰ হাতলৈ দিলে. হোৱাই চামথিং দ্য মেটাৰ. কিয় কিবা হৈছে নেকি তেনেকৈ বুলি কৈছে. ন' নাথিং ইজ দ্য মেটাৰ. একো নাই হোৱা. আই জাষ্ট ফেল লাইক হেভিং এ বাছ ৰাইড ডেটছ অল. মই কেৱল বাছ ৰাইড কৰিব বিচাৰিছিলোঁ বাছত উঠি চাব বিচাৰিছিলোঁ সিমানেই কথা আৰু বেলেগ একো নাই. ডোণ্ট ইউ ৱান্ট টু হেভ এ লুক এট দ্য চাইটছ নাও ডেট ইউ আৰ হিয়াৰ. তুমি এই দৃশ্যবিলাকত চাবলৈ মন নাই নেকি? টাউনখন চাবলৈ মন নাই নেকি? তুমিতো ইয়াত পালাহি যিহেতু চাই নোলোৱা নেকি? অল বাই মাই চেল্ফ. আই উড বি মাছ টু আফ্ৰেড. কি মই অকলে? নাই দেই মই নোৱাৰোঁ বহুত ভয় লাগে. গ্ৰেটলি এমিউজ বাই দ্য গাৰ্লছ ৱে অফ স্পিকিং দ্য কণ্ডাক্টৰ ছেইড. আৰু তাইয়ে যেনেকৈ কৈছিলে সেই কথাষাৰ শুনি লৈ পিনি কণ্ডাক্টৰজনৰ খুব
এটা এমিউজমেণ্ট আহিছিলে, অলপ আনন্দ লাগিছিলে, মৰম লাগিছিলে ছোৱালীজনীৰ প্ৰতি। আচলতে দ্য কণ্ডাক্টৰজনে তেতিয়া কৈছিলে যে কি বুলি, বাট ইউ ৱেৰেণ্ট এফ্ৰেড টু কাম ইন দ্য বাছ, কিন্তু তুমি বাছখনত আহি পেলাই ভয় নকৰিলানে, তেনেকৈ বুলি ক'লে।